আজি চতুর্থ দিনত ভৰি দিলে চিবিআই দলটো নগাঁও আৱৰ্ত ভৱনত, আৰু বৰ্তমান আৱৰ্ত ভৱনত আজি চতুৰ্থ দিনা দেখা পোৱা গৈছিল। মই মুহূৰ্তত আৱৰ্ত ভৱনতে উপস্থিত আছোঁ। আৱৰ্ত ভৱনত দেখা পোৱা গৈছিল পুৱাৰ ভাগত প্ৰথম অৱস্থাত জোনমণিৰ মাক আহি প্ৰৱেশ কৰিছিল, আৰু জোনমণিৰ মাক প্ৰৱেশ কৰাৰ পিছতেই ৰাজা ইছাদ ধিং থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছিল, আৰু ৰাজা ইছাদ আছিল সেই জোনমণিৰ প্ৰতিবেশী আছিল, যিটো চৰকাৰী আৱাসগৃহ আছিল তাৰ কাষতে ৰাজা ইছাদৰ ঘৰ আছিল। আৰু ৰাজা ইছাদৰ ওপৰত অভিযোগ মাকে দিছিল যে মাকে অভিযোগ দিছিল যে জোনমণিৰ যি মোবাইল মাকৰ যি মোবাইল ফোন আছিল সেই মোবাইল ফোনৰ নম্বৰসমূহ ডিলিট কৰিছিল আৰু মোবাইলটো সম্পূৰ্ণ মেছেজ সম্পূৰ্ণ ডিলিট কৰাৰ অভিযোগ দিছিল ৰাজা ইছাদৰ ওপৰত। যেতিয়া মৃত্যু হৈছিল, মৃত্যু হোৱাৰ পিছতেই সেই পুৱাৰ ভাগত সেই মোবাইল ফোনৰ যিসমূহ মেছেজ আছিল ডিলিট কৰিছিল আৰু কাৰ কালে ফোন কৰিছিল সেইসমূহ ডিলিট কৰাৰ অভিযোগ দিছিল। আৰু তাৰ পাছতেই মনোজ ৰাজবংশী, সেই সময়ে সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছিল, মনোজ ৰাজবংশীক মাতা হৈছিল আৱৰ্ত ভৱনলৈ। তাৰ পাছতেই আহি উপস্থিত হৈছিল যি আভাজ্যোতি ৰাভা। আভাজ্যোতি ৰাভা সেই মুহূৰ্ত 10 বজালৈকে সেই জোনমণি ৰাভাৰ লগতে আছিল, আৰু সেই জোনমণি ৰাভাৰ লগত থকাৰ বাবে আৰু সেই সময়ত শেহতীয়া যিখিনি ফোন আছিল আভাজ্যোতি ৰাভাৰ লগতে কথা বতৰা আছিল, আৰু সেইকাৰণে জোনমণি ৰাভাৰ আভাজ্যোতি ৰাভাক ইয়ালৈ মাতিছিল আৰু তেওঁলোক সোধা পোছা কৰিছিল। আনহাতে তাৰ পাছতে সন্ধিয়া সময়ত অনিল ভূঞা যিজন এটা অডিঅ' ভাইৰেল হৈছিল, ফোনৰ জৰিয়তে ভাইৰেল হৈছিল, সেই ভাইৰেল হোৱা অনিল ভূঞাক আনি সোধা পোছা কৰে। এই ঘটনা জোনমণি হত্যাকাণ্ড আত্মহত্যা নে দুৰ্ঘটনা সেই সম্পৰ্কত চিবিআই এই মুহূৰ্তত তদন্ত চলাই আছে। যদি হত্যা কৰিছিল কোনে হত্যা কৰিছিল সেই বিষয়ে, যদি আত্মহত্যা কৰিছিল কাৰোবাৰ চক্ৰান্তত বলি হৈছিল নেকি, আৰু কোনে কোনোবাই ব্লেকমেইলিঙৰ বলি হৈছিল নেকি, সেই সম্পৰ্কতো আৰক্ষী চিবিআই দলে তদন্ত অব্যাহত ৰাখিছে। আৰু যদিহে দুৰ্ঘটনা হৈছিল, কেনেদৰে দুৰ্ঘটনা হ'বলৈ পালে, নগাঁৱৰ পৰা কেনেদৰে তেওঁ ইয়াৰ পৰা গৈ মিছা আমন জখলা বন্ধা পাইছিলগৈ, যিহেতু সন্ধিয়া সময়ত আৰু যিহেতু 4টাকৈ গোচৰ ইতিমধ্যে ৰুজু হৈছে, সেই ঘটনাৰ সম্পৰ্কত 4টাকৈ, এটা দুটাকৈ লখিমপুৰত, এটা নগাঁৱত আৰু এটা চামগুৰি থানা, সেই 4টাকৈ গোচৰ যিহেতু ৰুজু হৈছে, সেই 4টা গোচৰ সংক্ৰান্তত ইতিমধ্যে চিবিআই হাতত বহুখিনি তথ্য হয়তো লাভ কৰিছে আৰু তেওঁলোকে তদন্ত চলাই গৈ আছে। তেওঁলোকে প্ৰথম দিনা আহি তেওঁলোকে যি লোকেশ্যন ঘটনা সংঘটিত হৈছিল সেই ঘটনা হোৱা ঠাইলৈ গৈছিল, তাৰ পিছদিনা তেওঁলোকে গুৱাহাটীলৈ গৈছিল, জোনমণি ৰাভাৰ বাসগৃহত গৈ গৈছিল গুৱাহাটীৰ। তাৰপিছতে তৃতীয় দিনা তেওঁলোকে আৱৰ্ত ভৱনত আছিল আৰু আৱৰ্ত ভৱনত বিভিন্ন ধৰণৰ তেওঁলোকে লিখা মেলা কাম কৰিছিল, আৰু চতুৰ্থ দিনা আজি তেওঁলোকে বিশেষকৈ যিসকল জোনমণি ৰাভাৰ মাকৰ লগত প্ৰথমতে কথা পতাৰ পিছত জোনমণি ৰাভাৰ লগত যিসকল জড়িত লোকসকল আছিল তেওঁলোকক ইয়ালৈ মাতি আনিছিল আৰু তেওঁ সোধা পোছা কৰিছিল। তাৰপিছতে জোনমণি ৰাভাৰ মাকক লৈ সেই ঘৰটোলৈ গৈছিল যি চৰকাৰী আৱাসগৃহ আছিল, সেই আৱাসগৃহটোলৈ গৈছিল আৰু আৱাসগৃহত গৈ তেওঁলোকে প্ৰায় 25 মিনিট সময় তেওঁলোকে তাত আছিল আৰু তাত তন্ন তন্নকৈ চিবিআই তদন্ত চলাইছিল আৰু তেওঁলোকে ক্লু বিচাৰি আছে, তদন্ত কৰি তেওঁলোকে ক্লু বিচাৰিছে সেই ঘটনা হত্যাকাণ্ড আত্মহত্যা নে দুৰ্ঘটনা। যদিহে হত্যাকাণ্ড কৰিছিল কোনে হত্যা কৰিছে, যদিহে দুৰ্ঘটনা হৈছে কিদৰে দুৰ্ঘটনা হ'ল, যদিহে আত্মহত্যা কৰিছে কাৰোবাৰ বলি হ'ল নেকি, কিবা চক্ৰান্তত বলি হ'ল নেকি, বা কাৰোবাৰ ব্লেকমেইলিঙৰ বলি হৈছিল নেকি, সম্পৰ্কত এই মুহূৰ্তত তদন্ত চলাই আছে চিবিআই দলৰ যি লাভলি তাৰ কাটৰিয়া, তেওঁ ইতিমধ্যে ইয়াতে উপস্থিত হৈ আছে, তেওঁৰ লগত প্ৰায় 12 জনীয়া গ্ৰুপ এটা আছে, সেই গ্ৰুপটোৱে দলটোৱে ইয়াতে আৱৰ্ত ভৱনত অস্থায়ীভাৱে কাৰ্যালয় নিৰ্মাণ কৰিছে আৰু অস্থায়ী কাৰ্যালয়তে থাকি তেওঁলোকে সেই সম্পৰ্কত ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে।